নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই জি কাপ আয়ুৰ্বেদিক কফ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই জি কাপ কফ চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, জি কাপ চিৰাপটো আয়ুৰ্বেদিক কফ চিৰাপ হয় আৰু এই চিৰাপটো মেনুফেকচাৰ কৰিছে JB কেমিকেল এণ্ড ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল, ইয়াতে আছে তুলসী 100 mg, জষ্টি মধু আছে 60 mg, হৰিদ্ৰা আছে 50 mg, বাচাকা আছে 60 mg, ব্ৰাঠি আছে 20 mg, পুচাকমূল আছে 20 mg, মেন্থল আছে 6 mg আদি বহুতো প্ৰাকৃতিক উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল, এই বটলটো 50 ml পেক আছে। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, জি কাপ চিৰাপটোৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই চিৰাপটো অকল এলাৰ্জি কফ, স্মকাৰ কফ এণ্ড হুপিং কফৰ কাৰণে ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিসকল লোকৰ অতিৰিক্ত কাহ হয়, শুকান কাহ হয়, ধূমপান কৰাৰ ফলত কাহ হয়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। যদি কোনো ব্যক্তিৰ অতিৰিক্ত ঠাণ্ডা লাগে, ফ্লু হয়, উশাহ লোৱাত কষ্ট হয়, হাঁপানি ৰোগ হয়, এনেকুৱা কণ্ডিশ্যনতো এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ব্যক্তিৰ ব্ৰংকাইটিছ বেমাৰ হয়, যাৰ ফলত ব্ৰ'চাইল টিউবসমূহ ফুলি যায়, এনেকুৱা কণ্ডিশ্যনতো এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, চিৰাপ ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই চিৰাপৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো এডাল বা বয়সীয়াল লোকে 2 চামুচকৈ দিনত 2 বাৰ খোৱাৰ পিছত খাব লাগিব, মুঠ 3 বাৰ ব্যৱহাৰ কৰিব। আৰু ল'ৰা ছোৱালীৰ কাৰণে আধা চামুচৰ পৰা 1 চামুচকৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰাব অথবা আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰাব। বন্ধু বান্ধৱীসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমি ভাৱ, গেছৰ সমস্যা, পেটৰ বিষ, ডায়েৰিয়া হোৱা আদি এনেকুৱা ধৰণৰ সমস্যাসমূহ দেখা দিব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু জি কাপ চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।